ओम नमो भगवते वासुदेवाय नमस्कार मैं आचार्य बी काश्यप एस्ट्रोलजी सल्यूशन और रिसार्च सेंटर पर आपलोक स्वागतम जानाइছো बंधुসকল আজি আমি বহুপুত্ৰৰ ওপৰত আলোচনা কৰিম চাওক যে আজিকালি যেহেতু সীমিত পৰিয়ালৰ পৰিকল্পনা মানুহৰ ঘৰে ঘৰে চলে মেইনলি অসমীয়া সমাজত এটা বা দুটা লৰা ছোৱালীৰ যথেষ্ট বুলি ধৰা হয় কিন্তু আন কিছুমান এনেকুৱাও গোষ্ঠী জনগোষ্ঠী আছে যত বহুপুত্ৰ যত সীমিত পৰিয়ালৰ যেটো ভাৱধাৰা হেতু এতিয়াও নাই তেওঁলোকৰ ঘৰত যদি বহুপুত্ৰ মানে বহুপুত্ৰই হয় সীমিত পৰিয়ালত যদি এটা বা দুটা লৰা হয় তথাপিও আমি ক'ব পাৰো যে তেওঁৰ বহুপুত্ৰ যুগ ফলিত হৈছে কিন্তু যিবিলাকৰ কোনো ধৰণৰ সীমিত পৰিয়ালৰ ধাৰণা নাই ঠিক আছে সন্তানৰ পৰিকল্পনা তেওঁলোকৰ নাথাকে তেওঁলোকৰ ক্ষেত্ৰত বহুপুত্ৰ মানে বহুপুত্ৰৰে হয় 6টা 7টা 8টা লৰা একোটা ঘৰত দেখা পোৱা যায় সব বহুপুত্ৰ আমি কেনেকৈ গম পাম যে পুষ্টি এখন চাই যে জাতকৰ বহুপুত্ৰ হ'ব নে নহয় মন ৰাখিব যে শুভ গ্ৰহৰ যদি দৃষ্টি বা জ্যোতি যদি পঞ্চমপতিৰ লগত যদি থাকে আৰু পঞ্চমপতি যদি যেটো ৰাশিত থাকে সেই ৰাশিটো যদি শুভ হয় আৰু পুত্ৰ কাৰক বৃহস্পতি যদি কেন্দ্ৰ বা কোণত যদি থাকে তেনেহলে তেনে জাতকৰ বহুপুত্ৰ হয় সব যিবিলাক ফ্যামিলিত কোনো ধৰণৰ পৰিকল্পনা নাই ফ্যামিলি প্লেনিং নাই তেওঁলোকৰ ক্ষেত্ৰত মনত ৰাখিব বহুপুত্ৰ মানে বহুপুত্ৰই হয় 5টা 6টা 7টা লৈকে পুত্ৰ হোৱা দেখা পোৱা যায় কিন্তু সীমিত পৰিয়ালত দুটা যদি পুত্ৰ হয় তথাপিও বহুপুত্ৰ বুলি ধৰিব লাগিব সব যে লগ্নপতি যদি 5th হাউসত যদি থাকে আৰু 5th হাউসৰ অধিপতি যদি লগ্নতে যদি থাকে আৰু বৃহস্পতি দেৱতাক চাই লব কাৰণ 5th হাউসৰ কাৰক বৃহস্পতি দেৱতা যদি কেন্দ্ৰ বা কোণত যদি থাকে তেনেহলে তেনে জাতক বা জাতিকাৰ ঘৰত পুত্ৰ সন্তানৰ সংখ্যা বেছি হয় আৰু সব ৰাহুৰ যদি শুভ দৃষ্টি যদি পঞ্চম ভাৱত যদি থাকে ঠিক আছে ৰাহুৰ যদি শুভ দৃষ্টি যদি পঞ্চম ভাৱত থাকে তেনেহলেও জাতকৰ বহু পুত্ৰ হয় কিন্তু আমি ৰাহু দেৱতাক কি কৰো যে এটা নিগেটিভ অপায় অমংগলৰ গ্ৰহ হিচাপে ধৰি লও ৰাহু দেৱতাৰ যদি শুভ দৃষ্টি মনত ৰাখিব পঞ্চম স্থানত যদি থাকে তেনেহলেও জাতকৰ বহু পুত্ৰ হয় কিন্তু ৰাহুৰ চাই লব যে শনি নবাংশত যদি ৰাহু যদি থাকে শনি নবাংশত যদি ৰাহু থাকে তেনেহলে বহু পুত্ৰ ফল জাতক বা জাতিকাই নাপাব ৰাহু ৰবি বুধ আৰু ৰাহু ৰবি বুধ যদি পুত্ৰ ভাৱত থাকে আৰু পুত্ৰ কাৰক শুভ গ্ৰহ যদি শুভ স্থানত যদি থাকে তেনেহলে তেনে জাতকৰ বহু পুত্ৰ হয় ঠিক আছে মন ৰাখিব যে পুত্ৰ কাৰক 5th হাউসৰ অধিপতি বৃহস্পতি ৰাহু ৰবি আৰু বুধ যদি 5th হাউসতে থাকে আৰু বৃহস্পতিৰ যদি দৃষ্টি বা বৃহস্পতি যদি নিজেও যদি 5th হাউসতে থাকে তেনেহলে তেনে জাতক বা জাতিকাৰো বহুপুত্ৰ হোৱা দেখা পোৱা যায় এই বহুপুত্ৰৰ কনসেপ্ট বিলাক আপোনালোকে কুস্তি এখন চাই বৰ ইজিলি আমি প্ৰেডিক্ট কৰি ল'ব পাৰো যে জাতক বা জাতিকাৰ বহুপুত্ৰ হ'বনে কম পুত্ৰ হ'ব হেতু কুস্তি এখন খুব ধুনীয়াকৈ প্ৰতিফলিত হৈ থাকে আপোনালোকে এই কুস্তিৰ নিয়মবোৰ আপোনালোকৰ লগত এপ্লাই কৰিব বা অন্য মানুহে যদি আহে জাতক বা জাতিকাই খুধে যে তেওঁলোকৰ পুত্ৰ কিমান হ'ব তেওঁলোকৰ ল'ৰা-ছোৱালীৰ ওপৰত জানিব বিচাৰে তেনেহলে তেওঁলোকক এই ফৰ্মুলাবোৰৰ দ্বাৰা ইজিলি ক'ব পৰা যায় যে জাতকৰ সন্তান লৰা বেছি হ'ব নে ছোৱালী বেছি হ'ব আটাইবোৰ দিশ চাব পৰা যায় আজি আমি বহুপুত্ৰ যুগৰ ওপৰত আলোচনা কৰিলো অহাকালিৰ ভিডিঅ'ত আমি আলোচনা কৰিম যে জাতক বা জাতিকাৰ লৰা বা ছোৱালীৰ সংখ্যা কিমান হ'ব আৰু হেতু কেনেকৈ নিৰূপণ কৰিব পাৰি মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ